সচাই ভবা নাছিল তুমি পাহৰি যাবা বুলি। এতিয়াহে বুঝিল কিছুমান মানুহে সাগরক পালে যে নদীক পাহৰি যাব পাৰে। বহুত কান্দিলো তোমাৰ বাবে, বহুত হাঁহিলো তোমাৰ বাবে, ভাল পাবলৈ বিশ্বাস কৰিছিল কেৱল তোমাৰ বাবে। আজি হৃদয়খন ভাঙিলো কেৱল তোমাৰ বাবে। তুমি আঁতৰি গলো মই তোমাৰ মৰমক কেতিয়াও বুকুৰ মাজৰ পৰাই আঁতৰাই ৰাখিব নোৱাৰো। মই তোমাক সঁচা হৃদয়েৰে ভাল পাওঁ আৰু তুমি আঁতৰি গলো পাই থাকিম। তুমি যিদিনা বুজিবা সিদিনা মোক কাষৰত নাপাবা, আৰু মই যিদৰে তোমাক খেৰুৱাত দুখত কান্দিছোঁ ঠিক তেনেদৰে এদিন তুমিও কান্দিবা। মনত বহুত সপোন আছিল তোমাক লৈ, তুমি উভতি আহিবা বুলি মই ৰৈ আছোঁ।